নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে এসামিজ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল, দেশত পুনৰ লকডাউন লাগে। নৱেম্বৰত ভাৰতবৰ্ষত কৰোণা ভাইৰাছে চৰম শিখৰত উপনীত হ'ব। শেহতীয়াকৈ এক গৱেষণাত প্ৰকাশ পাইছে যে নৱেম্বৰত ভাৰতবৰ্ষৰ চিকিৎসালয়সমূহত ICU বিছনা আৰু ভেণ্টিলেটৰ্ছৰ অভাৱ হ'ব ৰোগীক দিবলৈ। আজি এইটো বিষয়ক লৈ সবিশেষ আলোচনা কৰিম। এইটো ভিডিঅ'টো খুবেই এটা গুৰুত্বপূৰ্ণ ভিডিঅ', আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। আৰু বন্ধুসকল, আজিৰ এই গুৰুত্বপূৰ্ণ খবৰটো জনাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট, যদি ভিডিঅ'টো ভাল লাগে তেন্তে এটা লাইক কৰি দিবা আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব, যাতে যেতিয়াই মই যিবোৰ ভিডিঅ' আপলোড কৰোঁ তাৰ ন'টিফিকেশ্যনো মই সকলোতকৈ আগত আপোনাৰ মোবাইলত যায়। বন্ধুসকল, আপোনালোকে কথাখিনি অলপ ভালদৰে মন কৰিব। আকৌ লকডাউন লাগে। দেশত নৱেম্বৰত চৰম শিখৰ পাবগৈ কৰোণা ভাইৰাছ। ICU ভেণ্টিলেটৰ্ছৰ অভাৱ হ'ব। ভাৰতত কৰোণা অতিমাৰীৰ প্ৰভাৱ মাৰ্চ নৱেম্বৰলৈকে চৰম শিখৰত উপনীত হ'ব। ইয়াৰ কাৰণে ICU বেড আৰু ভেণ্টিলেটৰ্ছৰ অভাৱ হোৱাৰ দাবী কৰিছে এক বিশেষ অধ্যয়নে। লকডাউনৰ কাৰণে 8 সপ্তাহ পলমকৈ কৰোণা চৰম শিখৰত উপনীত হ'ব। ভাৰতীয় আয়ুৰ্বিজ্ঞান অনুসন্ধান পৰিষদ চমুকৈ ICMRৰ দ্বাৰা গঠিত অপাৰেশ্যন ৰিচাৰ্চ গ্ৰুপৰ বিশেষজ্ঞসকলৰ অধ্যয়নত কোৱা হৈছে যে লকডাউনৰ কাৰণে অতিমাৰী চৰম শিখৰ পাবলৈ সম্ভৱতঃ 34 দিনৰ পৰা 76 দিন পিছুৱাই গৈছে। ইয়াৰ জৰিয়তে সংক্ৰমণৰ ঘটনা 69ৰ পৰা 97% হ্ৰাস পাইছে। ইয়াৰ জৰিয়তে স্বাস্থ্য প্ৰণালী মজবুত কৰিবলৈ কিছু সময় পোৱা গ'ল। কিন্তু ইমানৰ পিছতো নৱেম্বৰ মাহৰ প্ৰথম সপ্তাহত কৰোণা চৰম শিখৰত উপনীত হ'ব। ফলত আইচলেশ্যন বেড, ICU বেড আৰু ভেণ্টিলেটৰৰ অভাৱ হ'ব। অধ্যয়নত অনুমান কৰা হৈছে যে লকডাউনৰ জৰিয়তে এই ক্ষেত্ৰত স্বাস্থ্যখণ্ডক অধিক মজবুত কৰিবলৈ পৰামৰ্শ দিয়া হৈছে। ইয়াত কোৱা হৈছে যে লকডাউনে মহামাৰীৰ চৰম শিখৰ পাবলৈ পলম কৰিব। ইয়াৰ জৰিয়তে স্বাস্থ্য প্ৰণালীৰ তদন্ত, ঘটনাৰ পৃথকীকৰণ, চিকিৎসা আৰু সংক্ৰমিত লোকৰ সংস্পৰ্শলৈ অহা লোকৰ বিষয়ে গম পাবলৈ সহায় কৰিব। এই পদক্ষেপে কৰোণাৰ ভেকচিন বিকশিত হোৱালৈ ভাৰতত মহামাৰীৰ প্ৰভাৱ হ্ৰাস কৰাৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ হ'ব। স্বাস্থ্য মন্ত্ৰালয়ৰ পৰিসংখ্যাৰ মতে দেশত কৰোণা ভাইৰাছৰ সংক্ৰমণ দেওবাৰে বৃদ্ধি পাইছে 3,20,000লৈ। মৃত্যু হৈছে 9,195 জন লোকৰ। প্ৰতি তৃতীয় দিনত 10,000 নতুন সংক্ৰমিতৰ তথ্য পোহৰলৈ আহিছে। আৰু কৰোণাত আক্ৰান্ত দেশৰ ভিতৰত বিশ্বৰ চতুৰ্থ স্থান পাইছেগৈ ভাৰত। বন্ধুসকল, আপোনালোকে নিশ্চয় এতিয়া বুজি পাইছে ভাৰতবৰ্ষত নৱেম্বৰৰ প্ৰথম সপ্তাহত কৰোণা ভাইৰাছ চৰম শিখৰত উপনীত হ'ব বুলি বিজ্ঞানীসকলে দাবী কৰিছে। আৰু কোৱা হৈছে যে ভাৰতবৰ্ষৰ চিকিৎসালয়সমূহত আইচলেশ্যন বেড, ICU বেড আৰু ভেণ্টিলেটৰৰ অভাৱ হ'ব।